পাবলিক স্কুল, রোগিয়া গার্লস হায়ার সেকেন্ডারি স্কুল, জলঝিলা মনোহর হাই স্কুল, মহর্ষি বিদ্যা মন্দির, জওহর নবোদয় বিদ্যালয়, শঙ্করদেব বিবেকানন্দ ব্যান্ড টিম, NSSB ব্যান্ড টিম। অসম পুলিশৰ পেৰেড কমাণ্ডাৰ ABI শরৎ সিনহা, পেৰেড YC SI অম্লান বৰ অসম, সকললৈ আমাৰ সশ্রদ্ধ প্ৰণিপাত জনাইছো। শ্রদ্ধাৰ ৰাইজ, এক কঠিন আৰু দীঘলীয়া সংগ্ৰাম তথা শত শত শহীদৰ ত্যাগ আৰু আত্মবলিদানৰ ফলতে 1947 চনৰ 15 আগষ্ট তাৰিখত আমি প্ৰায় 200 বছৰীয়া ব্ৰিটিছ শাসনৰ কবলৰ পৰা তথা শোষণৰ পৰা মুক্তি লাভ কৰিম। তিলক বড়ো আৰু ফ্লেগ কমাণ্ডাৰ ৰাহুল আমিৰে অভিবাদন জনাইছে। ফাতিমা কনভেণ্ট ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল ৰঙিয়াৰ গাৰ্লছ টীমৰ মাছ মাছৰ ৰোলবোৰ কমাণ্ডাৰ পৰিণীতা ডেকা আৰু ফ্লেগ কমাণ্ডাৰ বন্দিতা বড়োৱে অভিবাদন জনাইছে। অভিবাদন জনাবলৈ আগবাঢ়িছে প্ৰেগমেটিক একাডেমি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল ৰঙিয়াৰ মাছ মাছৰ টীমৰ কমাণ্ডাৰ দেৱাশিষ দাস আৰু ফ্লেগ কমাণ্ডাৰ পৌৰপতি কলিতাই। ফাতিমা কনভেণ্ট ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল ৰঙিয়াৰ বইজ টীমৰ মাছ মাছৰ কমাণ্ডাৰ ৰফিজুল হকে অভিবাদন জনাইছে। চাৰ্চ পাব্লিক ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল ৰঙিয়াৰ মাছ মাছৰ কমাণ্ডাৰ চিন্ময় কলিতা আৰু ফ্লেগ কমাণ্ডাৰ অভিবাদন জনাইছে। ফাৰ্ষ্ট আসাম বেটেলিয়ন NCC ৰঙিয়া কলেজৰ কমাণ্ডাৰ দীপাঞ্জলি কলিতাই অভিবাদন জনাইছে। 30 আসাম বেটেলিয়ন গাৰ্লছ NCC ৰঙিয়া কলেজৰ কমাণ্ডাৰ দাপিমি বিশ্বাসে অভিবাদন জনাইছে। 30 আসাম বেটেলিয়ন NCC ৰঙিয়া হায়াৰ ছেকেণ্ডাৰী স্কুলৰ কমাণ্ডাৰ হিয়াউনি বসুমতীয়ে অভিবাদন জনাইছে। মডার্ন ইংলিশ স্কুল স্কাউট টিমৰ কমাণ্ডাৰ জনাৰ্ধন ৰামচিয়াৰে অভিবাদন জনাইছে। অভিবাদন জনাবলৈ আগবাঢ়িছে চিম্বাইসিস একাডেমীৰ ৰবাৰ্টছ এণ্ড ৰেঞ্জাৰ টিমৰ কমাণ্ডাৰ আব্দুল মজিদ শইকীয়া, ফ্লেগ কমাণ্ডাৰ স্বাগতা মহন্তই। মডার্ন ইংলিশ স্কুল গাইড টিমৰ কমাণ্ডাৰ তানিয়া আহমদ আৰু ফ্লেগ কমাণ্ডাৰ আস্কিনা জাচিকে অভিবাদন জনাইছে। জনতা হাই স্কুল 50 আসাম এয়াৰ NCC কমাণ্ডাৰ বিশাল শৰ্মাই অভিবাদন জনাইছে। অভিবাদন জনাবলৈ আগবাঢ়িছে 50 আসাম এয়াৰ NCC কৰোণা হায়াৰ ছেকেণ্ডাৰী স্কুলৰ কমাণ্ডাৰ প্ৰণৱ। বিশিষ্ট অতিথি ডাঙৰীয়াৰ দ্বাৰা পেৰেড গ্ৰাউণ্ড পৰ্যবেক্ষক হিচাপে আমাৰ আজি বিশেষ অনুষ্ঠান পতাকা উত্তোলন হ'ব। গতিকে মই খেল এয়া বিশিষ্ট অতিথি ডাঙৰীয়াৰ দ্বাৰা পেৰেড গ্ৰাউণ্ড পৰ্যবেক্ষণ
তেখেতৰ লগত থাকিব এছ জি পি মাননীয় বিশ্বজিৎ ডেকা ডাঙৰীয়া।